নমস্কার এয়া গাঁও শহর জেলার খবর মই কৃপাঞ্চল প্রাসবংশে জুনাইট মেট্রিক পরীক্ষার কেন্দ্রর চকিদারর পুরা জব্দ হয়েছে জাপে জাপে নকল বৃহৎ পরিমাণের নকল জব্দ করা হয়েছে চারিজনক আটক করা হয়েছে এবার নকল যোগানত নামিছে স্বয়ং শিক্ষাগুরু চতুর্থ বর্গর কর্মচারী জুনাইর মূর্কক সেলেং বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ের পরীক্ষা কেন্দ্রত বৃহৎ পরিমাণের নকল সহ আটক হয়েছে এগারী শিক্ষক এজন চতুর্থ বর্গর আর তৃতীয় বর্গর কর্মচারীর এগারী কম্পিউটার দোকানীক আটক করা হয়েছে পরীক্ষা আরম্ভ হওয়ার কিছু সময়ের পিছতে বিদ্যালয়টির চকিদারগুলি বিদ্যালয়খনের চকিদারগুলি স্কুটি লাই চাহ চিঙরা আনবলে উভতি আহি পরীক্ষা কেন্দ্রত পয়ার সময়তে দায়িত্বত থাকা আরক্ষী চকিদারগুলি সন্দেহবশত স্কুটি পরীক্ষা করতে ওলাই পড়ল আসল কথা স্কুটির ভিতর চাহ চিঙরার ফলনি জাপে জাপে ওলাইছে নকল ঘটনার পিছতে চকিদারগুলি খোঁজবোজ করার অন্তত আরক্ষী এখন অপ্রাদোষীকৃত বিদ্যালয়ের এগারী শিক্ষক এগারী তৃতীয় বর্গর কর্মচারী আর এগারী কম্পিউটার দোকানীক আটক করেছে আটায় নকল যোগান দিয়ার অভিযোগত আটক হয়েছে কোন নম্বর পরীক্ষা গৃহত কোনজন প্রার্থীক নকল যোগান ধরব লাগে পরীক্ষার্থীর রোল নম্বর আর নাম সহ চতুর্থ বর্গর কর্মচারীর নকল উদ্ধার করেছে আরক্ষী পরীক্ষা গৃহত ছাত্রক নকল যোগান দিয়ার অভিযোগত আরক্ষী আটক করা লোককেইজন হয়েছে অপ্রাদেশীকৃত কলেজিয়েট হাইস্কুলের বিষয় শিক্ষক পদ্মকুলি তৃতীয় বর্গর কর্মচারী লীলাধর পায়েং বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ের চতুর্থ বর্গর কর্মচারী দেবেন পাটির আর কম্পিউটার দোকানের স্বত্বাধিকারী ধীরাজ দ্বরা আনতে ঘটনার পিছতে জোনাইর রাংকপ তিনিয়ালি স্থিত রাংকেপ ডিজিটাল জে জি এ কম্পিউটার এডুকেশন সেন্টারত অভিযান চলাইছে নকল ফটোস্টেট মেশিন সহ বহু সামগ্রী উদ্ধার করেছে আর ইতিমধ্যে জোনাই আরক্ষী চারিজনক আটক করে তদন্ত অব্যাহত রাখিছে আপনার স্কুটির পাইছে আপনার স্কুটির কোনে রাখিছে নকল কিনে তিনিআলিত কেজনমান লড়া আছিল সিহতে মোক ঘুরাই দিলে আপনি স্কুলের কি আসলে চকিদার হয় নাম কি হয় আপনার কি আপনার হাতত দি পঠাইছিলে মোর হাতত নয় স্কুটিত অল্প লক্ষণ এইটু লই যাব দি দিবলে কলে দি আনিছিল আকৌ হাইস্কুল শিক্ষান্ত পরীক্ষাত বিসংগতি পরীক্ষা কেন্দ্রত সাল সলনি হল প্রশ্নকাকতর সমাজ বিজ্ঞানের পরীক্ষাত বিতরণ করা হল সাধারণ বিজ্ঞানের প্রশ্নকাকত কোকরাঝারের এম হিম্মত সিংকা হাইস্কুলত সংঘটিত হয়েছে এই চাঞ্চল্যকর ঘটনা প্রশ্নকাকত সাল সলনি হওয়ার বিপাঙত পরিছে এটা পরীক্ষার্থী সকল যার ফলত কেন্দ্রত পলমক আরম্ভ হয়েছে সমাজ বিজ্ঞানের পরীক্ষা সাধারণ বিজ্ঞানের পরীক্ষার আট দিন পূর্বে কেন্দ্রত প্রশ্নকাকত বিতরণ হওয়ার সৃষ্টি হয়েছে এটা তীব্র প্রতিক্রিয়ার কেনো 27 ফেব্রুয়ারিত সাধারণ বিজ্ঞানের পরীক্ষা আছে তার পূর্বে বারে বারে এনে ধরনের গাফিলতির ঘটনা কেউ সংঘটিত হয়ে আসছে ধারাবাহিকভাবে হওয়া এনে বিসঙ্গতির এইটো তৃতীয়ত খবর হাইস্কুল শিক্ষান্ত পরীক্ষাত এবার বিসঙ্গতি হয়েছে সাল সলনি হয়েছে প্রশ্নকাকত সমাজ বিজ্ঞানের পরীক্ষাত সাধারণ বিজ্ঞানের প্রশ্নকাকত দিয়া হল কোকরাঝারের এম হিম্মত সিংকা হাইস্কুলত এই ঘটনা সংঘটিত হয়েছে এটা পরীক্ষার্থী সকল বিপাঙত পড়ছে কেন্দ্রত পলমক আরম্ভ হয়েছে সমাজ বিজ্ঞানের পরীক্ষা সেয়ে সাধারণ বিজ্ঞানের পরীক্ষার আট দিন পূর্বে কেন্দ্রত প্রশ্নকাকত বিতরণ হওয়ার সৃষ্টি হয়েছে এটা তীব্র প্রতিক্রিয়ার মানে মই যেতিয়া বেল কিবা দিয়া নাই ওয়ার্নিং এটা দিয়ে না তারপর এটা মানে দেখিল টাইম তো হয়ে গেল দিয়া নাই তারপর পুলিশও দেখা পালো পিছত মানে ইজনে সিজনে এনেক কই আছে যে কিবা কোশ্চেন তো বলে বেলেগ হয়ে আছে আর কি তারপর ম্যাডামও গেছে এনেক তারপর মানে 9:08 মানে দি দিছে আর পরীক্ষাটা আরম্ভ হয়েছে ভালে ভালে চলি আছে তারপর আমি এটাই কইছো যে না ভালে ভালে চলিলে ভালে আর 10-15 মিনিটমান যেখানে মানে টাইম কিবা হয়ে গেল ওভার হয়ে গেল এইখানে আমি রিকুয়েস্ট করেছো যাতে দি দিলে মানে পরীক্ষাখানি ভালো হবো আর কি সবরে আজি সোশ্যাল সায়েন্স পেপারটা শুনা মতে জেনারেল সায়েন্স বলে আসছিল তারপর আগে এটাও মানে ঠিক হয়ে গেছে অসুবিধা নাই কোনো যে আমার যে কুয়েশন পেপারের যে প্যাকেট আসলে ডি এন হিম্মত সিংকার সেই উপর লিখা আসে যে জেনারেল সরি সোশ্যাল সায়েন্স বলে কিন্তু ভিতর কুয়েশনটা আসলে জেনারেল সায়েন্স কিন্তু এইবারও যে প্যাকিং সেই প্যাকিংটা এনেকা ধুনিয়াকেই করেছে যে উপর কিবা বাই চান্স যদি
বেলেগ সাবজেক্টৰ যদি সাবজেক্টটো থাকে তথাপিও ভিতৰত আমি দেখা পাওঁ যিটোকে ট্ৰান্সপাৰেন্সি আছে কাৰণ ভিতৰতো আৰু পেক কৰা থাকে গতিকে সেইটো দেখাৰ লগে লগে মোক ইনফৰ্মেশ্যনটো দিছে আৰু লগে লগে আমি মানে সেৱাক আমি জনাই দিছোঁ চেয়াৰমেন ছাৰক জনাই দিছোঁ তাৰপিছত লগে লগে আমি থানাত গৈ পেলাই সেইটো ৰাখি আকৌ আমি মানে বেলেগ এটা যিটো আমাৰ আজি হ'ব লাগিছিলে মানে এই ছ'চিয়েল ছায়েন্স তো সেইটো আনিছোঁ আৰু আমি টাইমতেই প্ৰায় পোৱা নিচিনা বুলি আমি ক'ব লাগিব যে 10 না 15 মিনিট আমি এক্সটেনশ্যন তেওঁলোকক আমি কৰি দিছোঁ গতিকে কোনো এটা মানে খেলিমেলি হোৱা নাই সেইটো মোৰ ছাইডৰ পৰা মই স্পষ্টতা কৰি দিছোঁ আৰু মই ইনস্পেক্টৰ স্কুলছ হয় কোকৰাঝাৰত গতিকে কোনো এটা খেলিমেলি হোৱা নাই টাইম বঢ়াই দিয়া হৈছে হয় তেওঁলোকে মোক কৈছিলে 10 মিনিট বা 15 মিনিট গতিকে মই কৈছোঁ এইটো চালেই হ'ল কাৰণ ষ্টুডেণ্টে মানে ডিপ্ৰাইভ হ'ব নালাগে ষ্টুডেণ্টে যাতে মানে আমাৰ খেলিমেলিৰ কাৰণে যাতে ষ্টুডেণ্টবিলাকৰ সমস্যা নহয় সেইটো চাই পেলাই তেওঁলোকে যিমান দেৰি হৈছিলে সেই টাইমটো বঢ়াব লাগে আৰু 10 না 15 মিনিট তেওঁলোকে বঢ়াই দিছে মহানগরীর লখরার ফরেস্ট গেট স্থিত এক্সেল পাবলিক স্কুলত এদিনিয়াকৈ খাদ্যমেলার আয়োজন করা হয়েছে এই খাদ্যমেলাত 26 বিপণীয়া অংশগ্রহণ করেছে এই খাদ্যমেলাত ছাত্র ছাত্রীসকলের লগতে অভিভাবকসক আছে তাত অভিভাবিকাসক আছে শিক্ষক শিক্ষয়িত্রীসক আছে তেওঁলোকে অংশগ্রহণ করেছে সকল ধরনের খাদ্য উপলব্ধ করেছে এই মেলাখনত খাদ্যমেলার পর রাহি হওয়া ধনেরে বন্য জীব জন্তুক খাদ্য সামগ্রী যোগান ধরার পরিবেশ সংরক্ষণত খরচ করব অংশগ্রহণকারী আমি এটা মানে ফান্ড রেজিং ফুড ফেস্টিভেলের ফান্ড রেজিং এটা করছো তো আমার উদ্দেশ্যটো হল আমি মানে উই আর আমার যেটা মানে স্টুডেন্টবিলাকে দিছে 26 স্টল আছে যেটা এই প্রফিটটো স্টুডেন্টবিলাকে উই আর গোয়িং টু কন্ট্রিবিউট ফর মানে ওয়াইল্ড লাইফ আর এনভাইরনমেন্টাল কনজারভেশনের কারণে আমি এই মানে ফুড ফেস্ট ফান্ডরেজারটো ইয়াতে অর্গানাইজ করছো আর বেসিক্যালি ইটস ফুললি মানে লৰা ছোৱালীয়ে এটা ক্লাছ ছিক্সৰ পৰা ইলেভেনৰ লৰা ছোৱালী পাৰ্টিচিপেট কৰিছে আপোনালোকে দেখিছে বিভিন্ন ধৰণৰ ষ্টল তেওঁলোকে খানা বনাই আনিছে মাক দেউতাকে বহুত হেল্প কৰি দিছে আৰু এটা আমাৰ ষ্টুডেণ্টৰ মাজতে বিক্ৰী কৰিছে আৰু এটা বহুত সুন্দৰ পৰিৱেশ চবে ফূৰ্তি উৎসাহ আৰু মেক্সিমাম বস্তু আমাৰ হাতেৰে বনোৱা ষ্টল ময়ো এটা পাৰ্ট লৈছোঁ ময়ো নিজে বহুত মানে ভাল লাগে ৰান্ধি পাই এইবিলাক কাপ কেকছ বনাইছোঁ এতিয়া পুৰা লাইফ কাউণ্টাৰ পিজ্জা বনাই আছোঁ ষ্টুডেণ্টবিলাকেও দেখিছে শ্বেকছ বনাইছে বিভিন্ন ধৰণৰ খাদ্যসমূহ বনাইছে আৰু এটা মই এটা কজৰ কাৰণে কৰোঁ কমিউনিটি ছাৰ্ভিচ জনা এবাৰ আমি মানে জীৱ জন্তু আৰু আমাৰ এনভাইৰনমেণ্টৰ কাৰণে কামটো কৰিছোঁ এটা ছিকিমৰ SCNM হাস্পতাল চৌহদত মুকলি হ'ল ৱেলনেছ পাৰ্ক মুখ্যমন্ত্ৰী প্ৰেম সিং গোলে মুকলি কৰিছে 14 কোটি 40 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই ৱেলনেছ পাৰ্কখন 2 একৰ মাটিজুৰি নিৰ্মাণ কৰা পাৰ্কখনত আছে 4টা মহল 4টা মহলৰ মুঠ 7,800 বৰ্গফুট ক্ষেত্ৰত আছে বিভিন্ন ব্যৱস্থা পুৰণি SCNM হাস্পতাল চৌহদৰ এইখন ৱেলনেছ পাৰ্কৰ তলৰ মহলাত ৱেলনেছ কেফে আছে প্ৰথম মহলাত আছে চিলড্ৰেনছ ডে কেয়াৰ আৰু মাদাৰ লাউঞ্জ দ্বিতীয় মহলাত জ্যেষ্ঠ নাগৰিকৰ ক্লাব আৰু তৃতীয় মহলাত প্ৰশাসনীয় ভৱন নিৰ্মাণ কৰা হৈছে আনফালে বাহিৰত 1,000 বৰ্গফুট জুৰি শিশুৰ বাবে খেলপথাৰ আছে ইয়াৰ উপৰিও আছে স্কেট পাৰ্ক জিম 150 গৰাকী লোকে একেলগে উপভোগ কৰিব পৰাকৈ মুকলি এমপি থিয়েটাৰকে ধৰি বিভিন্ন খেলা ধূলা বিশ্ৰাম তথা অৱসৰ বিনোদনৰ ব্যৱস্থা ৱেলনেছ পাৰ্কৰ 18,000 বৰ্গফুটৰ বিশাল সেউজীয়া লনেৰে আগুৰা বুদ্ধ পইণ্টো অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু বৃহৎ পৰিসৰজোৰা ৱেলনেছ পাৰ্কখন গেংটক মিউনিচিপালিটি কৰ্পৰেশ্যন গাৰ্ডে আগুৰি থকাৰ লগতে সমগ্ৰ অঞ্চলটো CCTV কেমেৰাৰ নিৰীক্ষণত থাকিব লক্ষণীয়ভাৱে এই উদ্যানখন অভিলেখ গঢ়ি মাত্ৰ 150 দিনতে নিৰ্মাণ সম্পূৰ্ণ কৰি তোলা হৈছে বিগত বৰ্ষৰ 7 ছেপ্টেম্বৰত আধাৰশিলা স্থাপন আৰু 18 ছেপ্টেম্বৰৰ পৰা নিৰ্মাণ কাৰ্য চলিছে এই উদ্যান विशेष रूप से आधिकारिक रूप से वेलनेस पार्क का उद्घाटन हुआ ये वेलनेस पार्क मैं टोटली गैंगटोक वासियों को मैं डेडिकेट करना चाहता हूँ ताकि यहाँ पर जिसका मतलब एज गया है जो रिटायर्ड पर्सन है जो जो आपको बड़ा माँ बाप है उनके लिए ये सुविधा का ये जगह है इसीलिए ये अच्छे काम है और इसके लिए मैं शहरी विकास विभाग और GMC गैंगटोक एंड स्मार्ट सिटी गैंगटोक को मैं बहुत बहुत बधाई देना चाहता हूँ धन्यवाद देना चाहता हूँ ৰাজ্যত এতিয়া ৰক্ষা নাই সুদখোৰৰ সুদখোৰৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী
লক্ষীমপুৰৰ বিভিন্ন প্ৰান্তত একেনিশাই অভিযান চলাই আৰক্ষী আটক কৰিছে পঁচিছ গৰাকী সুদঘোৰক। ইয়াৰে ভিতৰত লালুকৰ পৰা আঠ গৰাকী, শিমলুগুৰিৰ পৰা তিনিগৰাকী, নাৰায়ণপুৰৰ পৰা চাৰিগৰাকী, নাওবৈচাৰ পৰা দুগৰাকী, বিহপুৰীয়াৰ পৰা তিনিগৰাকী, বঙালমৰাৰ দুগৰাকী, ঘিলামৰা ঢকুৱাখনাত এগৰাকীকৈ সুদঘোৰক আটক কৰা হৈছে। ধৃত সুদঘোৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ দলিল তথা নথি পত্ৰৰ লগতে নগদ ধন তথা কেইবাখনো বাইক। ইয়াৰ পূৰ্বে হাইলাকান্দি কলিয়াবৰ ঢিং ৰহাতো চলিছিল আৰক্ষীৰ অভিযান। বাগৰি আৰক্ষীৰ জালত তিনি সুদঘোৰ পৰাৰ বিপৰীতে হাইলাকান্দিত আটক হৈছিল নগৰাকী সুদঘোৰ। আৰু এয়াৰ সমান্তৰালকৈ আমি এইবাৰ দেখুৱাইছোঁ যে লক্ষীমপুৰত একেটা দিনত পঁচিছগৰাকী সুদঘোৰক ধৰা হৈছে বিভিন্ন প্ৰান্তৰ পৰা। তাৰে ভিতৰত এই পঁচিছগৰাকী কোনোবা লালুকত, য'ত আটাইতকৈ বেছি সুদঘোৰ ওলাইছে আঠগৰাকী আছে, শিমলুগুৰিত তিনিগৰাকী আছে, নাৰায়ণপুৰত চাৰিগৰাকী, নাওবৈচাত দুই, বিহপুৰীয়াত তিনি, বঙালমৰাত দুই, ঘেলামৰা ঢকুৱাখনাত এক। আৰু এই ধৃত সুদঘোৰৰ পৰা জব্দ কৰা হৈছে দলিল, নথি পত্ৰৰ লগতে নগদ ধন, কেইবাখনো বাইক। হাইলাকান্দি কলিয়াবৰ ঢিং ৰহাতো আৰক্ষীৰ অভিযান চলিছিল। বাগৰি আৰক্ষীৰ জালত তিনি সুদঘোৰ পৰাৰ বিপৰীতে হাইলাকান্দিত আটক হৈছিল নগৰাকী সুদঘোৰ। আৰু এয়া কলিয়াবৰতো খবৰ আপোনাক দেখুৱাইছোঁ। কলিয়াবৰতো সুদঘোৰৰ বিৰুদ্ধে আৰক্ষী অভিযান চলাইছিল। এই সুদঘোৰৰ বিৰুদ্ধে সেইদিনাৰ পৰা আৰম্ভ হৈছিল অভিযান, যিদিনাখন এগৰাকীয়ে সুদ দিব নোৱাৰি, টকা দিব নোৱাৰি, নিজৰ দোকানখনৰ ভিতৰতে 80,000 টকা ধাৰ লৈ সুদ উভতাই দিব নোৱাৰি তেখেত চূড়ান্ত পথ বাছি লোৱা ব্যক্তি আছিল। আৰু সেই পত্নীয়ে হিয়া ঢাকৰি কান্দি সেই কথা অৱগত কৰিছিল আৰক্ষীক, ব্যৱস্থা ল'বলৈ আহ্বান জনাইছিল প্ৰশাসনক। আৰু সেই দিনৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেকৈ অভিযান অব্যাহত আছে সুদঘোৰৰ বিৰুদ্ধে। বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও সুদঘোৰক ইতিমধ্যে আটক কৰা হৈছে। আজি লক্ষীমপুৰৰ পৰা সৰ্বাধিক পঁচিছগৰাকীক আটক কৰা হৈছে। এই মুহূৰ্তত এটা আমি ভাষ্য আগবঢ়াব বিচাৰিম। কোনোবাই হয়তো 10% লৈছে, কোনোবাই 5% লৈছে, কোনোবাই 7% লৈছে, মানে কোনো নিৰ্দিষ্ট এটা সংখ্যা এই মুহূৰ্তত কৈ দিব নোৱাৰে আপুনি যে ইমান শতাংশই লৈছে সকলোৱে। কাৰণ বিভিন্নজনে যেনেকৈ সুবিধা পায়, যাৰ পৰা যেনেকৈ সুবিধা পায় তেনেকেই তেওঁলোকে লৈছে। সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব, পাৰ্টিকুলাৰ ছেকশ্যনৰ ওপৰত নিৰ্ভৰ কৰিব। এটা আমাৰ মানি লেণ্ডিং এক্ট আছে, আমাৰ ইয়াত তেওঁলোকে যদি কিবা কাৰোবাক দাবী ধমকি দি পেলাই ATM কাঢ়ি লৈছে, তাতে আমাৰ IPC ছেকশ্যনো আহিব। গতিকে গোটেইখিনি আমাৰ ইয়াত চাই পেলাই সেইমতে আমাৰ যথোচিত ন্যায়িক ব্যৱস্থা লোৱা হ'ব। সঞ্জীৱ লাহন আমাৰ সৈতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে, লক্ষীমপুৰৰ জ্যেষ্ঠ সাংবাদিকগৰাকী। সঞ্জীৱ, আপোনাৰ ওচৰলৈ আহিছোঁ। ইতিমধ্যে সৰ্বাধিক পঁচিছগৰাকীৰ খবৰ ইতিমধ্যে আহিছে যে লক্ষীমপুৰৰ পৰাই তেওঁলোকক আটক কৰা হৈছে। বিষয়টো সংক্ৰান্তত আৰু জানিম আপোনাৰ পৰা। হয় চাওক কৃপাঞ্জল, বৰ্তমান মই আছোঁ লক্ষীমপুৰ জিলাৰ লালুক আৰক্ষী থানাত উপস্থিত আছোঁ। আৰু লালুক আৰক্ষী থানাতে লক্ষীমপুৰত যোৱা ৰাতি যি 25জনক গ্ৰেপ্তাৰ আটক কৰিছে, তাৰে ভিতৰত লালুকতে সৰ্বাধিক 8জনক আটক কৰিছে। আৰু মই দৰ্শকসকলক জনাব বিচাৰিছোঁ যে সেই লক্ষীমপুৰত যিসকলক আটক কৰিছে তাৰে বহু সংখ্যক লোকৰ বিৰুদ্ধে কিন্তু তথ্য প্ৰমাণ আৰক্ষীয়ে লাভ কৰিছে। আৰু কাৰো যিসকলক আটক কৰিছে কাৰো বৈধ অনুজ্ঞাপত্ৰ নাই, টকা ধাৰে দিয়া বা সুত লোৱা তেনেকুৱা ধৰণৰ কোনো ধৰণৰ বৈধতা তেওঁলোকৰ নাই, কোনো ধৰণৰ লাইচেন্স নাই। তেওঁলোকে সম্পূৰ্ণ নীতিবহিৰ্ভূতভাৱে সুত খাই আছিলে দীৰ্ঘদিন ধৰি। আৰু ডাঙৰ কথা, যিসকলক টকা ধাৰে দিয়ে সেইসকলৰ পৰা তেওঁলোকে উকা দলিলত চহী লয়, সুতখোৰবিলাকে বা ৰেভিনিউ লগোৱা উকা কাগজত চহী লয়, ATM লয়, ব্লেংক চেক লয়, আৰু যদি পাৰে গাড়ী গুড়াপাত ইত্যাদি বহুখিনি তেওঁলোকে সেইখিনি ৰাখি থৈ দিয়ে। যদি আৰু অত্যাধিক সুদ লয়, আমাৰ হাতত থকা তথ্য অনুসৰি 13% পৰা 17% টকালৈকে সুদ খোৱা সুদখোৰ ধৰা পৰিছে। আৰু লক্ষীমপুৰত মই পুনৰ কৈছোঁ কৃপাঞ্জল, ইতিমধ্যে আপুনি সম্পূৰ্ণ উল্লেখ কৰিছেই, লক্ষীমপুৰ জিলাৰ বিভিন্ন প্ৰান্তৰ ভিতৰত লালুক আৰক্ষী 8জন, নাৰায়ণপুৰ আৰক্ষীয়ে 4জন, সদৰ আৰক্ষী থানাত লক্ষীমপুৰ সদৰ আৰক্ষী থানাত 1জন, নাওবৈচা আৰক্ষী আটক কৰিছে 2জন, বিহপুৰী আৰক্ষীয়ে 2জন, ঘিলামৰাত 1জন, ঢকুৱাখানাত 1জন। আৰু এয়াই হ'ল বৰ্তমান সুদখোৰৰ বিৰুদ্ধে আৰক্ষী অভিযানৰ এতিয়ালৈকে গ্ৰেপ্তাৰ হোৱা আটক হোৱা লোকৰ সংখ্যা। কিন্তু ইমানেই নহয়, আৰু যথেষ্ট পৰিমাণৰ লোক আৰক্ষীৰ তালিকাত আছে। আমি জানিব পৰা মতে আৰক্ষীৰ তালিকাত যথেষ্ট দীঘলীয়া আৰক্ষীৰ তালিকাখন, বহু লোক এতিয়াও ধৰা পৰিবলৈ বাকী আছে। কাৰণ বহু লোকে আৰক্ষীৰ অভিযান যেতিয়া আৰম্ভ হ'ল তেতিয়া ঘৰৰ পৰা পলাই ইতিমধ্যে বিভিন্ন স্থানত আত্মগোপন কৰি আছে বুলি আৰক্ষীৰ হাতত তথ্য আছে, সেই কথা আমিও গম পাইছোঁ। কিন্তু কৃপাঞ্জল চাওক, এইসকলে কিন্তু এদিনতে এই তেওঁলোকে কলা সাম্ৰাজ্যখন, যি সুদ টকা ধাৰলৈ দিয়া যিখন কলা সাম্ৰাজ্য, অবৈধভাৱে সুদ খোৱা কলা সাম্ৰাজ্যখন তেওঁলোকে এদিনতে গঢ় লোৱা, তেওঁলোকে গঢ় দিয়া নাছিল।
তেওঁলোকে কেনেকৈ সাহস পাইছিলে, কাৰ জহত এইখিনি কৰি থাকিবলৈ সাহস পাইছিলে, যেতিয়ালৈকে নেকি এইখিনি খুব কম দিনৰ আগলৈকে ইয়াত কোনো ধৰণৰ সকাহ বাধা নাছিলে, যাৰ যি যেনেকৈ পাৰে তেনেদৰে সুদ গ্ৰহণ কৰিছিলে, ইলিগেলি নীতিবহিৰ্ভাৱে সুদ লৈ আছিলে, যিসকল অসুবিধাত পৰে, লোক বিপদত পৰে, তেওঁলোকে টকা ধাৰে বিচাৰি যায় আৰু সেই আৰ্তজনৰ পৰা কাঢ়ি তেওঁলোকে তেজ শুহি খোৱাৰ দৰে সুদ খাই আছিলে। আৰু এইসকলৰ বিৰুদ্ধে যেতিয়া লখিমপুৰ আৰক্ষী বৰ্তমান তৎপৰ হৈ পৰিছে, অন্যান্যসকল অন্ততঃ আশ্বস্ত হ'ব যে আৰু সুদখুৰীয়া সুযোগ নেপাব নিশ্চয়। কিন্তু যিসকল বিপদত পৰা লোক, এতিয়া ডাঙৰ কথাটো হ'ল বিপদত পৰি কোনোবাই সোণৰ গহনা পৰ্যন্ত এতিয়ালৈকে বন্ধ কৰি থৈছে, সেইসকল সুদখুৰু কিন্তু এতিয়ালৈকে বাহিৰত আছে, আৰক্ষী জালত পৰা নাই। সকলোখিনি উচ্ছেদ কৰিব পাৰিবনে নোৱাৰে আজিৰ দিনটোত সেইটো এটা প্ৰশ্ন হৈ আছে। আৰু মই পুনৰ কৈছোঁ যে আৰক্ষীৰ হাতত থকা তালিকাখন কিন্তু দীঘলীয়া, আৰক্ষীৰ তালিকাখন এতিয়াও চমু হৈ অহা নাই। যদি সকলোকে ধৰে তেতিয়াহ'লে কিন্তু জেলত ঠাই নোহোৱাৰ দৰে পৰিৱেশ সৃষ্টি হ'ব কৃপাঞ্জল, কাৰণ লখিমপুৰ অলিয়ে গলিয়ে দুখীয়া মানুহৰ পৰা কৌশলে সুদ খোৱা লোক এতিয়াও বহুত আছে। আৰু আজিৰ দিনটোত যোৱা ৰাতিৰ পৰা আজি এই মুহূৰ্তলৈকে সৰ্বমুঠ ছাব্বিছজনক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকক ইতিমধ্যে সকলোকে থানাবিলাকতে ৰাখিছে, ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা নাই। ইয়াৰ পিছত আমি আমাৰ দৰ্শকসকলক জনাবলৈ সক্ষম হ'ম বা জনাবলৈ যত্ন কৰিম কিমান লোকক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে। সঞ্জীৱ লাহন, এই ক্ষেত্ৰত আৰু আহ্বান কিবা জনোৱা হৈছে নেকি, যিসকলে সুদ লয় সেইসকলৰ ওপৰতো কিবা আহ্বান জনোৱা হৈছে নেকি, বা যিসকলে সুদ ল'বলৈ যায়, টকা ল'বলৈ যায়, সেইসকলৰ ক্ষেত্ৰত কিবা আহ্বান বা তেওঁলোকক জনাবৰ বাবে আৰক্ষীয়ে কিবা ব্যৱস্থাৱলী গ্ৰহণ কৰা? হয় কিবা চাওক যে সুদ টকা ধাৰে লোৱাটো অপৰাধ নহয়, কাৰণ বেংকৰ পৰাই হওক বা বিভিন্ন অনুজ্ঞাপত্ৰ থকা যিসকল এজেঞ্চি আছে তেওঁলোকৰ পৰা টকা ধাৰলৈ লোৱাটো এটা ব্যৱসায় অংশ বুলি ভবা হয় বা সেইটো এটা লেনদেনৰ এটা এটা নিয়ম। কিন্তু যিসকলে অবৈধভাৱে এতিয়া যিসকলে আৰক্ষীৰ আলহী হ'বলগীয়া হৈছে তেওঁলোকৰ কিন্তু কোনো বৈধতা নাই, কোনো বৈধ তেওঁলোকৰ অনুজ্ঞাপত্ৰ নাই, ইলিগেলি তেওঁলোকে সম্পূৰ্ণ নীতিবহিৰ্ভূতভাৱে কোনো নিয়ম নীতিৰ ভিতৰত নাথাকি যি যেনেকৈ পাৰে তেনেদৰে দুখীয়া লোকৰ পৰা সুদ শুহি আছিলে। আৰু সেই যিসকলে ভুক্তভোগী হৈ এই সুবিধাজনক সুবিধাভেদীসকলৰ ওচৰলৈ টকা ধাৰলৈ বিচাৰি যায় সেইসকলৰ প্ৰতি আৰক্ষী এটাই আহ্বান যে অনুজ্ঞাপত্ৰ থকা সৰু, আজিকালি মাইক্ৰ' ফাইনেন্স কোম্পানীৰ কোনো অভাৱ নাই বা বেংকৰ ওচৰত যদি হাত পাতে তেতিয়াহ'লে লোন দিয়ে বা বিভিন্ন তেনেকুৱা অনুজ্ঞাপত্ৰ থকা এজেঞ্চি আছে তেওঁলোকৰ পৰা লোন লওক বা নিশ্চয়। সঞ্জীৱ লাহন, আপোনাৰ সৈতে পৰৱৰ্তী সময়তো আকৌ সংযুক্ত হৈ কথা পাতিম বিষয়টো সংক্ৰান্তত। ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত। গাঁও চহৰ জিলাৰ খবৰত লৈছোঁ এটা বিৰতি।